राधा पावर्ड बाय न्यूट्रीस्लिम सहयोग करिसे हिमालया नीम फेस वॉश गैस ऑफ फास्ट नेरोलैक सुरक्षा एक्निस्टार अमूल द टेस्ट ऑफ इंडिया मैक्रोमैन एम सीरीज प्रीमियम इनर्स लिव लाइक ए मैक्रोमैन अमृतंजन बाम हॉकिंस प्रेशर कुकर डार्क फैंटेसी चोको फिल्स स्नैपडील नतुन खीर डेरी व्हाइटनर पलकटेमी होली होय टीवीएस एक्सएल 100 माय एयरटेल एप बीब्लन सैलून सीक्रेट हेयर कलर यू आर शाइनिंग आरु साइकल प्योर अगरबत्ती Thank you.
কিছুমান কথা নজনাকে থাকিলে ভাল। মই জানিলো আৰু ইয়াতে কি কৰিম। ধৰি লোৱা তুমি এইবোৰ কথা আন কাৰো আগত কোৱাই নাই। আজি পাঁচ বছৰে এইখন গাঁৱলৈ মই কমচে কম দহবাৰ আহিছো, কিন্তু তথাপিও মই নোৱাৰিলো। বেয়া নাপাবা ৰত্ন, মই তোমাক অলপ কষ্ট দিম। কিছুমান কথা নজনাকে থাকিলে ভাল। মই জানিলো আৰু ইয়াতে কি কৰিম। ধৰি লোৱা তুমি এইবোৰ কথা আন কাৰো আগত কোৱাই নাই। তুমি দুখী নহয় ৰত্ন, পণ্ডিতে তাৰ শাস্তি পাই এই পৃথিৱীৰ পৰা গুচি গ'ল আৰু আজি এই গাঁওখনত মোৰ কামো শেষ হ'ল। এতিয়াতো একেবাৰে শেষৰ কামটোহে কৰিবলৈ আছে। তেওঁলোকো চাগে মন্দিৰৰ পৰা উভতিবৰ হ'লেই। ব'লা যাওঁ, আহা। মই কোৱা নাছিলো এইবোৰ চব ভূতৰ কাৰবাৰ, আৰু আপুনিও আমাক এজনী ভূতকে কিডনেপ কৰি দিছিল। সমীৰ বুলি মাতিব নালাগে, ককাইদেউ বুলি মাতিব নোৱাৰা। এবাৰ মই যাম তোমাৰ তালৈ, মানে ঘৰত গৈ কথাটো পাতি আহিম। কেতিয়া যাম কোৱা? সেইটো ককাইকেহে জানিব। মইতো সোনকালে হ'লে ভালেই পাওঁ। এদিন দুদিনকৈ মই ইয়াতে থকা দুমাহেই হ'ল বুইছ। মই ভাবিছোঁ মই দিল্লীলৈকে ঘূৰি যাওঁ, ইয়াৰ পৰিৱেশ একেবাৰেই বেয়া। তই বেয়া নাপাবি উৎপল, ইয়াতে থাকি থাকি মোৰ প্ৰেচাৰ হৈ গৈছে। আৰু শুন, তই নহ'লে এই গোটেইবোৰ বেছি মোৰ লগত দিল্লীলৈকে বল, তাতে ভায়েৰৰ লগতে কিবা এটা কৰিবি। মই যোৱাকালি প্ৰপাৰ্টি ডিলাৰৰ লগত কথা পাতিছোঁহে। এইবোৰ ঠাইতো আৰু মানুহ থাকে নেকি? কিন্তু মা, মৌচুমীয়ে যে
ছোৱালীজনীক লৈ গ'ল লৈ গ'ল ভাল হ'ল সেয়া তোৰ পৰিৱেশ কলিং বেল বজাই ভিতৰলৈ অহাৰ ভদ্ৰতা কোনো নাই তেখেতসকলৰ আহিছে চাগে কোনোবা সাংবাদিক দুৱাৰত ঢকিয়াই যা দুৱাৰ খুলি দেখে আৰু নিউজ দেখে যে তোৰ ঘৈণীয়েৰে এইবাৰ তোক এৰি থৈ গ'ল তুমি ইয়ালৈ কিয় আহিছা ইয়ালৈ নাহি কলৈ যাম জহন নামে যোৱা এতিয়ানো কঞ্চা স্বৰ্গত আছো অন্য বৰতেই পুলিচ পাছে পাছে মই কি কৰিম পইচা দিয়ক পইচা কিহৰ পইচা ইমানবোৰ পইচা পাইছিলা নহয় সেইবোৰ মালিকক ঘূৰাই দিলো মানে যোনে দিছিল তেওঁক দি দিলো কি ভাল হৈছে মই কোনো পইচাই দিবলৈ নাই ঐ তই ওলা ওলাই ইয়াৰ পৰা ওলা নহ'লে নহ'লে কি পুলিচ মাতিব আহিলেই পলা পলা এবাৰ মই নপলাওঁ আপুনি পলাব লাগিব কি মই কিয় পলাম কালি ৰাজুৰ ফোনটোৰ পৰা মোলৈ এটা ফোন আহিছিল ৰাজুৰ ফোন কিন্তু সিটো কেতিয়া মই মৰিল আৰু তাৰ ফোনৰ পৰা কেনেকৈ ফোন আহিব পাৰে তাৰ পৰা আপোনালৈও ফোন আহিব পাৰে মই কোৱা নাছিলো এইবোৰ চব ভূতৰ কাৰবাৰ আৰু আপুনিও আমাক এজনী ভূতকে কিডনেপ কৰি দিছিল তুমি নপলোৱা মই আপোনাক ঠিকনা এটা দিব পাৰো কি হ'ল পাৰ্চ মানে পইচাই আনিবলৈ পাহৰিলো কোনো কথা নাই আজি পইচা নিদিলে হ'ব থেংক ইউ মই তোমাক যিমানে পইচা লাগে সিমানেই দিম মুঠতে মোক ইয়াৰ পৰা লৈ বোলা এটা ফোন কৰি ঘৰত কৈ দিয়ক ঘৰত ক'ব নোৱাৰি কিয় মানে মানে ঘৰত পুলিচ আছে একো নাই মই কৈ দিওঁ তুমি আপোনাৰ ফোন নম্বৰটোতো মোৰ হাততে আছে তোমাৰ তাত এইটো আপোনাৰ ফোন নম্বৰ নহয় জানো তোমাৰ তাত মোৰ ফোন নম্বৰ কেনেকৈ আহিল এইটো মোৰ ফোন নহয় এইটো মই চুৰ কৰি অনা ফোন চুৰ ল'ৰা এটাৰ পৰা আনিছিলো তুমি কোন মই ইণ্টেলিজেণ্ট অফিচাৰ শ্ৰীধৰ গোস্বামী বোলাব পাৰি এতিয়া তোমাক থানালৈ লৈ যাওঁ তাৰপিছত লকআপত ভৰাই ভালকৈ দুঘণ্টামান দিওঁ তাৰপিছতহে তোমাক কোৰ্টলৈ চালান দিয়ে কোৰ্টেতো তোমাক নিজৰ পত্নীক অপহৰণ কৰা অপৰাধত জেললৈ পঠিয়াবই তাৰপিছত মোৰ ড্ৰাইভাৰৰ ডিউটি খতম বাছ বিশ্বকৰ্মা আজি আপোনাৰ বিখ্যাত গাড়ীখন ক'ত অৰে ইমান দিন ময়ে গাড়ী চলাই থাকিলো এতিয়া আৰু আপোনালোকে মোক এৰি কলৈ যায় তাৰমানে আমি দীঘলীয়া প্ৰগ্ৰামত ওলাইছোঁ প্ৰথমতে মোৰ গাঁৱলৈ তাৰপিছত এই দুগৰাকীৰ ব্যৱস্থা কৰিবলৈ যাম বুলি ভাবিছোঁ হয় নেকি দিয়ক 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 তেতিয়াহ'লে চাবিটো মোক দিয়ক তাৰমানে আপুনিও যাব নেকি আৰে ইমান দিনেতো মই আপোনালোকক ভাড়া নোলোৱাকৈ ফুৰালোঁ এতিয়া বিশেষকৈ মই এই কইনাগৰাকীৰ পৰা ভাড়া ল'মেই ল'ম ৰত্ন আছোঁ আছোঁ ছাৰ বোলা বোলা
প্রথমতে তেতিয়া হলে সমীরর গাওলে আর মই এবার তেখেতে খসা কথা কই আহিবই লাগিব রত্ন কাক স্যার সে বৃদ্ধ মানুষগৰাকী কেসর এনকোয়ারি করবলে মই তেখেতর ঘরলে বহুত বার গৈছিল আর এবার যদি খসা কথা কই নিদিও তেতিয়া হলে মোক পাবে সব আপুনি বুলে পুলিশ নহয় হত্যাহতে মই তোমার ড্রাইভার তেতিয়া হলে আপোনাক মই কি বুলি মাতিম ছে বড় বড় সোয়ালিবিলাকে আজিকালি বড় টান টান প্রশ্ন কিছুমান করবলে লৈছে দেই ঠিক আছে আমি বাৰু গাড়ীত গৈ থাকো গাড়ীত গৈ গৈ যেতিয়া কথা পাতি যাম তাৰ মাজতে কিবা এটা উত্তৰ ওলাব নে কি কোৱা বলা বলা উঠা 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 বঢ়িয়া ধৰি ল'বা দেই সব ৰেডি চ' আৱাৰ জাৰ্ণি ষ্টাৰ্ট নাও Powered by NutriSlim. সহযোগ করিলে হিমালয়ান নিম ফেস ওয়াশ, গ্যাসো ফাস্ট, নেরোলেক সুরক্ষা, একনিস্টার, অমুল, দ্য টেস্ট অফ ইন্ডিয়া, ম্যাক্রোম্যান এম সিরিজ প্রিমিয়াম ইনার্স, লিভ লাইক এ ম্যাক্রোম্যান, অমৃতঞ্জন বাম, হকিন্স প্রেসার কুকার, ডার্ক ফ্যান্টাসি, চোকো ফিলস, স্ন্যাপডিল, নতুন ক্ষীর ডেরি হোয়াইটনার, পলকটেমি হলি হয়, টিভিএস এক্সেল 100, মাই এয়ারটেল অ্যাপ, বিবলান সেলুন সিক্রেট হেয়ার কালার, ইউ আর শাইনিং, আর সাইকেল পিওর আগরবাতি। পৃথিবীত এনেকুৱা ঘটনা নোহোৱা নহয় নহয় যে ভায়েকৰ বিয়া নোহোৱালৈকে ভনীয়েকৰ বিয়া নোহোৱাকৈ আছে তোৰ জানো বিয়া হোৱাৰ বয়স আছে সময় কাৰো বাবে ৰৈ নাথাকে মালিনী পাৰ হৈ যোৱা সময়খিনিৰ কাৰণে আহিবলগীয়া সময়খিনি কিয় নষ্ট কৰিব খুজিছ লগন উপভোগ কৰক অহা 31 অক্টোবৰৰ পৰা সোমবাৰৰ পৰা শনিবাৰলৈ দিনৰ 2:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত